नमस्कार, यह हल मिड डे 18 स्टुडियोत मैं प्रांचल प्रतिम हजरीका। रहार सहसी बुआरी निहारिका दासर सको चेस्ा अथले गल कोडरे जुझी हार मानिले निहारिकार शहुरेके निशार भगत जी एम सी एच चिकित्साधीन अवस्था मृत्यु है थुलेश्वर दासर। उल्लेख्य जो निहारिकार पितृ स्नेहर अपूर्व निदर्शन छवि भाइरल सोशल मीडिया। स्वामी घर नथकत पिठित तुल कोड आक्रांत शहुरेक लिखिल चिकित्सालय। শহুরেকৰ লগতে কোভিডত আক্রান্ত হৈছিল নিহারিকাও। চিকিৎসালয়তো কোভিড আক্রান্ত শহুরেকক তেওঁ পৰিচৰ্যা কৰিছিল, কিন্তু সোমবাৰে নিশা 10:30 বজাত মৃত্যু হয় লোকজনৰ। মৃত্যুৰ সময়তো থুলেশ্বৰ দাসৰ আছিল কোভিড পজিটিভ। সেই প্ৰশাসনৰ বিধি অনুযায়ী ভূতনাথ শ্মশানত হ'ব থুলেশ্বৰ দাসৰ শেষকৃত্য। আনহাতে এতিয়া চিকিৎসাধীন কোভিড আক্রান্ত নিহারিকা দাস। দেশত ক্রমান্বয়ে হ্রাস পাইছে করোনার সংহার। দুমাহর পিছত দেশত সর্বনিম্ন হল আক্রান্তর সংখ্যা। সোমবারে দেশজুড়ি নতুনক আক্রান্ত 86,498 জন লোক। 46 দিনের পিছত সর্বনিম্ন হল করোনাত মৃত্যুর সংখ্যা। বিগত 24 ঘণ্টাত দেশত করোনাত মৃত্যু হল 2,123 জনের। বিগত এসপ্তাহর অধিক কাল 3,000তক কম হয়েছে দেশত দৈনিক করোনা আক্রান্তর বা করোনাত মৃত্যুর সংখ্যা। সোমবারে করোনার পর সুস্থ হল 182,282 জন লোক। দেশত বর্তমানে সুস্থ হয়েছে মুঠ 2,73,41,462 জন। আনহাতে এতিয়াল করোনাত দেশত প্রাণ হেরালে মুঠ 3,51,309 জনে। রাজ্য কোপাৰ্য অভিনীল হত্যাকাণ্ডৰ 3 বছৰ সম্পূৰ্ণ হ'ল। 3 বছৰে ন্যায়ৰ অপেক্ষাত দুৰ্ভগীয়া দুয়োটা পৰিয়াল। 2018 চনত 8 জুনতে এদল নৰপিশাচে ডকমকাত বৰ্বৰভাৱে হত্যা কৰিছিল দুই দুৰ্ভগীয়া যুৱকক। উৰা বাতৰিৰ বলি হৈছিল দুই নিৰীহ যুৱক। এই জঘন্য ঘটনাত জড়িতৰ সন্দেহত বৰ্তমানলৈ 36 জনক আটক কৰিছে আৰক্ষীয়ে। কিন্তু আজিও হত্যাকাৰীৰ শাস্তি নোহোৱাত ক্ষোভিত অভিনীলৰ দুৰ্ভগীয়া পৰিয়ালটো। এই ঘটনায় রাজ্য কপাই গৈছিল, দেশ কপাই গৈছিল, বিশ্বৰ বিভিন্ন প্ৰান্ততো প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। কিন্তু এতিয়াও ন্যায়ৰ অপেক্ষাতে ৰৈ আছে দুৰ্ভগীয়া পৰিয়াল দুটা। অভিনীলৰ এই যি হত্যাকাণ্ড সংঘটিত হৈছিল, সেই হত্যাকাণ্ডৰ দোষীয়ে যেন উচিত শাস্তি আজিও লাভ কৰিবলৈ সক্ষম হোৱা নাই। রাজ্য কপাই যোৱা অভিনীল হত্যাকাণ্ডৰ 3 বছৰ সম্পূৰ্ণ হ'ল আজি। 3 বছৰে ন্যায়ৰ অপেক্ষাতে থাকিল দুৰ্ভগীয়া দুয়োটা পৰিয়াল। 2018 চনৰ 8 জুনত এদল নৰপিশাচে টকমকাত বর্বরভাবে হত্যা করেছিল দুই দুর্ভগীয়া যুবকক। আজি চূড়ান্ত হব কেতিয়া হব হাইস্কুল শিক্ষান্ত পরীক্ষা আর উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষা। আজি রাজ্য সরকারের কেবিনেট বৈঠকত পরীক্ষার দিন চূড়ান্ত করার সম্ভাবনা আছে। 15-16 জুনের ভিতর পরীক্ষার্থী পাব ভাল খবর। একে সময়তে আজি চূড়ান্ত হব SSLC আর SS পরীক্ষার SOP। আজি শিক্ষামন্ত্রীর সঙ্গে বুদ্ধিজীবী সংগঠন, স্বাস্থ্য বিভাগ আর শিক্ষা বোর্ডরে হব বৈঠক। এই বৈঠকত মুখ্যমন্ত্রী উপস্থিত থাকার সম্ভাবনা। উল্লেখযোগ্য যে করোনা পরিস্থিতির বাবে এই পর্যন্ত পরীক্ষা অনুষ্ঠিত করা সন্দর্ভত সিদ্ধান্ত লব পৰা নাই সরকারে। সরকারখনের হুহকা পিছলা স্থিতির বাবে চরম বিপদত পৰিছে 500,000+ পরীক্ষার্থী তথা অভিভাবক সকল। 100% করোনা সংক্রমণ হ্রাস পালেহে পরীক্ষা অনুষ্ঠিত করবা যাব বলে শিক্ষামন্ত্রী রনোজ পেগুয়ে কিছুদিন পূর্বে ঘোষণা করেছিল। এতিয়া আজি অনুষ্ঠিত হবলগা এই গুরুত্বপূর্ণ বৈঠকত শিক্ষা বিভাগে কি সিদ্ধান্ত লয় তার উপরতে নির্ভর করব দুইটা গুরুত্বপূর্ণ পরীক্ষার ভবিষ্যৎ। সমগ্র অসমৰ লগতে তিনিচুকীয়া আরক্ষীর নেতৃত্ব তিনিচুকীয়ার বিভিন্ন ঠাইত ড্রাগস বিরোধী অভিযান চলা দেখা গৈছে। ইতিমধ্যে আরক্ষীয়ে অভিযান চলাই কেইবাজনো যুবকক আটক কৰিবলৈ সক্ষম হৈছে আর প্রায় 52,000 সুরা বটলও জব্দ করা হৈছে। তিনিচুকীয়া আরক্ষীর ফালৰ পৰা এটা টোল ফ্রি নম্বর রাইজলৈ আগবঢ়োৱা হৈছে, যাতে যিকোনো ধরনের অপরাধ বা গোপন খবর আরক্ষীলৈ প্রেরণ কৰিবলৈ সকলো যাতে সক্ষম হয়। এয়া আমি দেখুৱাইছো তিনিচুকীয়াতো এতিয়া আরক্ষীয়ে বিভিন্ন ঠাইত ড্রাগস বিরোধী অভিযান চলাইছে। কোরবাত ড্রাগস জব্দ হয়েছে, কোরবাত সুরা বোতল জব্দ হয়েছে, প্রায় 52,000 সুরা বোতল জব্দ করা হয়েছে যিসমূহ অবৈধভাবে রখা হয়েছিল। তিনিচুকীয়া আরক্ষীর ফালের এটা টোল ফ্রি নম্বর রাইজলে আগবা হয়েছে, যত ফোন করে ড্রাগসর এই রমরমিয়া ঘাটির বিষয়ে তথ্য দিব পারিব, সেই পরিচয় গোপনে রখা হব।
অধিক জনাব আমাৰ সতীৰ্থ উপাসনা গোস্বামীয়ে। তিনিচুকীয়া জিলাখন বৰ্তমান ড্ৰাগছ কানি জুৱা বা যি চুলাই মদৰ কবলত পৰিছে আৰু এই মুহূৰ্তত দেখা গৈছে যে অসমৰ বিভিন্ন জিলাসমূহত ইতিমধ্যে আৰক্ষীয়ে বৰ্তমান তালাচী চলাইছে এইসকল লোকৰ বিৰুদ্ধে আৰু এইসকল যি আইন অমান্যকাৰীৰ বিৰুদ্ধে। কিয়নো তিনিচুকীয়া জিলাটো একে পৰিস্থিতি আৰু ঘৰে ঘৰে যিহেতু ইতিমধ্যে দেখা গৈছে তিনিচুকীয়া জিলাত মদ ভাং কানিকে ধৰি বিভিন্ন তেওঁলোকে যি এই বস্তুসমূহ যিটো বিক্ৰী কৰি আছে আৰু কোনো অনুমতি নোহোৱাকৈ আৰু ইতিমধ্যে দেখা গৈছে তিনিচুকীয়া জিলাতে আৰক্ষী তৎপৰ হৈ পৰিছে আৰু তিনিচুকীয়া জিলাত আৰক্ষীও পিছপৰি ৰোৱা নাই। তেওঁলোকে অভিযান চলাইছে প্ৰতিদিনে, আজি বহুত যুৱকক আটক কৰা হৈছে আৰু দেখা গৈছে তিনিচুকীয়া জিলাত বিশেষকৈ যুৱকসকলো ইতিমধ্যে বা যুৱতীসকলো ইতিমধ্যে ড্ৰাগছৰ কবলত পৰিছে আৰু দেখা গৈছে যে প্ৰতিজন আৰক্ষী তৎপৰ হৈছে আৰু তিনিচুকীয়া জিলাত তৎপৰ হৈছে। তেওঁলোকে বহুদিন দেখা গৈছে তেওঁলোকে এই অভিযান আৰম্ভ কৰিছে আৰু বহুতো ইতিমধ্যে জুৱাৰ ঘাটি যিখিনি উচ্ছেদ কৰিছে বা যি মদৰ ঘাটিসমূহ আছে তিনিচুকীয়া আৰক্ষী। আৰু বৰ্তমান মোৰ লগত এগৰাকী আৰক্ষী বিষয়া আছে, তেওঁৰ মুখৰ পৰা জানিব বিচাৰিম যিহেতু তিনিচুকীয়া জিলাখনতো একেটাই পৰিৱেশ, যিহেতু সকলো যুৱক যুৱতীক দেখা গৈছিলে ড্ৰাগছৰ কবলত বা আপোনালোকে আন আন জিলাৰ নিচিনাকৈ তিনিচুকীয়াতো এইখানে অভিযান চলাইছে, কি ক'ব? হয়, আমি ইতিমধ্যে তিনিচুকীয়া আৰক্ষী প্ৰশাসনে যি অপৰাধজনিত ঘটনা আছে সেইবিলাকৰ বিৰুদ্ধে সেইবিলাকৰ বিষয়ে সদায় ব্যৱস্থা গ্ৰহণ কৰিয়ে আহিছে। তথাপিও আমাৰ বৰ্তমান আৰক্ষী অধীক্ষক মহোদয়ৰ নেতৃত্বত তেখেতৰ তত্বাৱধানত আমি বৰ্তমান আমাৰ অঞ্চলটোত যিমানবিলাক অবৈধভাৱে মদ চুলাই কানি গাঁজা বা তেনেকুৱা ধৰণৰ ড্ৰাগছজাতীয় সামগ্ৰী আছে তাৰ বিৰুদ্ধে আমি অভিযান চলাই আছোঁ আৰু এই অভিযানটো অতি তীব্ৰতৰ কৰি তোলাৰ বাবে আমি আৰক্ষী অধীক্ষক মহোদয়ে আমাক আহ্বান জনাইছে আৰু সেইমৰ্মে আমি আমাৰ তিনিচুকীয়া আৰক্ষীৰ ফালৰ পৰা এটা টোল ফ্ৰী নম্বৰ আমি ব্যৱস্থা কৰিছোঁ, এটা মোবাইল নম্বৰ আমি ৰাইজলৈ আগবঢ়াইছোঁ আৰু যিকোনো ধৰণৰ অপৰাধ বা যিকোনো ধৰণৰ তেনেকুৱা ধৰণৰ খবৰ যদি আমাক প্ৰেৰণ কৰে আৰু তেখেতলোকৰ আইডেণ্টিটিটো সম্পূৰ্ণৰূপে গোপন কৰি ৰখা হ'ব। যোৰহাট নগৰৰ মাছমজিয়াৰ তৰাজানত এটি ৰোডৰ কাষত অৱস্থিত আমাৰ হাত নামৰ বজাৰ গৃহটোৰ ভিতৰত সোমবাৰে নিশা সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। নিশা প্ৰায় 8:30 বজাত যোৰহাট নগৰৰ তৰাজানস্থিত আমাৰ হাত নামৰ বজাৰখনৰ সমীপত এটি ৰোডেৰে এগৰাকী মহিলা উলংগ অৱস্থাৰে ৰাজপথত অপ্ৰকৃতিস্থভাৱে গৈ থকা অৱস্থাত উদ্ধাৰ কৰে একাংশ লোকে। দুজন ৰিক্সা চালকে বলৎকাৰ কৰা বুলি অভিযোগ কৰে মহিলাগৰাকীয়ে। ঘটনাস্থলীত গোট খোৱা লোকে আৰক্ষীক অৱগত কৰাত আৰক্ষীয়ে মহিলাগৰাকীক উদ্ধাৰ কৰি চিকিৎসালয়লৈ লৈ যায়। বৰুৱা চাৰিআলিৰ পৰা তৰাজান দিশে আহি থকা ৰিক্সাখনৰ চালকজনৰ সৈতে আন এজন লোক লগ হৈ বজাৰ গৃহৰ ভিতৰত বলৎকাৰ কৰে বুলি মহিলাগৰাকীয়ে অভিযোগ কৰে। এই ঘটনাৰ সময়ত অপ্ৰকৃতিস্থ হৈ আছিল মহিলাগৰাকী। মহিলাগৰাকীৰ অভিযোগ মৰ্মে দুটা ৰিক্সা চালকক যোৰহাট আৰক্ষীয়ে ঘটনা সংঘটিত হোৱাৰ কেইঘণ্টামানৰ ভিতৰতে কৰায়ত্ত কৰিবলৈ সক্ষম হয়। অজন্তা হলৰ সমীপৰ ভাড়াঘৰত বসবাস কৰা নগেন শইকীয়া নামৰ ৰিক্সা চালকজনক গ্ৰেপ্তাৰ কৰে। ৰিক্সা চালকজনক ভুক্তভোগী মহিলাগৰাকীয়ে চিনাক্তও কৰে। ধৃত নগেন শইকীয়াক জেৰা কৰাৰ অন্তত আৰক্ষীয়ে মালৱালীৰ পৰা অৰূপজ্যোতি কলিতা নামৰ আৰু এটা ৰিক্সা চালকক কৰায়ত্ত কৰে। একো দেখা পোৱা নাছিলোঁ ফাৰ্ষ্ট টাইম। মোৰ ৰাইডাৰ জমেট'ৰ ৰাইডাৰ ল'ৰা এজনে আহি ক'লে যে দাদা আপোনালোকৰ ৰেষ্টুৰেণ্টৰ তলত মাইকী মানুহ এজনী কাপোৰ নিপিন্ধাকৈ কানি আছে হয় কোনোবাই কিবা কৰিলে বুলি ক'লে। তেতিয়া মই গৈ দেখা পালোঁ মাইকী মানুহজনী অলৰেডি কাপোৰ নিপিন্ধাকৈ আছিলে, এখন তিৰপাল এখন লৈ পেলাই আছিলে হয়। তাৰপিছত নেক্সট মই দেখি সুধিলোঁ ক'ৰ পৰা আহিছে কি কথা সুধিলোঁ। তাই ক'লে বোলে মই ঘৰৰ পৰা এনেকৈ তেনেকৈ আহোঁতে মোক ৰিক্সাৱালা দুজনে তিনিজনে মোক ধৰি পেলাই মুখত ধৰি বেয়া কাম কৰিছে বুলি কৈছিলে হয়। তাৰপিছতে মই ক'লোঁ বোলো আপোনাৰ কাপোৰ ক'ত বুলি সুধিলোঁ। কাপোৰ কৈছে বোলে কাপোৰ চাপোৰ সব ফালে পেলাইছে বুলি ক'লে। তাৰপিছত সেইটো দেখা পাই মই তাতে আৰু জমেট' বহুতকেইটা লোৱা আছিলে, সিহঁতিও ৰাইডাৰকেইটা আৰু মোৰ ওপৰত ৰেষ্টুৰেণ্টৰ কাম আছিলে, সেইটো কাৰণে মোৰ ৰুমত গ'লোঁ। মই ৰুমৰ পৰা কাপোৰ এযোৰ আনি পেলাই মোৰ মিছেছৰ কাপোৰ এযোৰ আনি মানুহজনীক দি পিন্ধালোঁ। তাৰ পিন্ধাই পেলাই দাদা দুজন আহিলে, দাদা দুজনে দেখা পালে, তাৰপৰা বাইদেউ এজনী আহিলে, বাইদেউজনীয়ে কাপোৰ কানি পিন্ধাই মেলি মেডিকেলত লৈ গৈছে। ৰঙিয়াৰ উলুবাৰীত বাঁহৰ সাঁকোৰে বিপদজনক যাত্ৰা ৰাইজৰ। এডাল বাঁহৰ সাঁকোৰে অতি বিপদসংকুলভাৱে যাতায়াত কৰিছে শিশুৰ পৰা বৃদ্ধলৈ। বিগত বৰ্ষত বানে উটুৱাই নিছিল পথটো। বানে উটুৱাই নিয়া পথছোৱাত ৰাইজে নিৰ্মাণ কৰে বাঁহৰ সাঁকো। ভগ্ন পথটোৰে দীৰ্ঘদিন ধৰি ৰাইজে যাতায়াতৰ নামত দুৰ্ভোগ ভুগি আহিছিল।
কিছুদিন পূৰ্বে পথটো মেৰামতি কৰিছিল যদিও অতি নিম্নমানৰ কাম কৰাৰ বাবে এজাক বৰষুণতে নিশাটোৰ ভিতৰতে ছিঙি যায় পথছোৱা। বহুকেইখন গাঁৱৰ মাজত যাতায়াতৰ একমাত্ৰ এই পথটো এনেদৰে ছিঙি যোৱাত ৰাইজে উপায়ন্তৰ হৈ কোনোমতে যাতায়াত কৰিব পৰাকৈ এখন বাঁহৰ সাঁকো নিৰ্মাণ কৰে। শীঘ্ৰে ছিঙি যোৱা পথটো মেৰামতি কৰিবলৈ দাবী জনাইছে বৃহত্তৰ অঞ্চলবাসীয়ে। রঙিয়ার পর অধিক জনাব সতীর্থ ইনামুল ইসলামে। হয়, মই আছো রঙিয়ার সন্দিকর উলুবাড়ির একটা জরাজীর্ণ পথত। এজাক বরষুণতে বানে উটুয়াই লৈ গৈছে জরাজীর্ণ গুরুত্বপূর্ণ সরকারি পথ, যাক লৈ সমস্যার সৃষ্টি হয়েছে। এখন সাঁকোরে বিপজ্জনকভাবে অহা যাওয়া করবলে বাধ্য হয়েছে। আমার লগত কিছু সংখ্যক স্থানীয় রাইজ আছে, তেখেতসকলের পর পোনে পোনে জানিবলৈ বিচাৰিম সমস্যা কেনেকুৱা আছে রাস্তাটোৰ কাৰণে। হয়, সমস্যা মানে আমার যাওয়া যেটো মানে যাওয়া মাথরি যেটো ছিঙি গৈছিল যোৱাবার, এই মাথরি ছিঙার পিছত আমার রাস্তাটো অনুরোধ মর্মে সরকারে আমাক মানে রাস্তাটো বনাই দিছিলে। যদি বা বনাই দিছিলে ইয়াতে আমি কি হয়েছে নাজানো, ঠিকাদার আর কিবা মানে সরকারি কিবা অঙ্ক আছে নাকি ইয়াতে, সেই অঙ্কর মর্মে যেটো নিম্নমানের কাম করিলে সরকারখনে আর ঠিকাদারের লগ লাগি, আর আমার এই রাস্তাটো এজাক বরষুণত ছিঙি গল। এজাক বরষুণত ছিঙি যাব লাগা আসলে রাস্তা নহয়, এইটো কিমান টকা দিছে রাস্তাটো আমি এমনিকা আমাক কোৱাও নাই জনোৱা নাই, কিন্তু বৃহৎ সংখ্যক টকা দিছিলে ইয়াতে। দিয়ার পিছতো এই রাস্তাটো কোনো ধরনের কাম ভালমতে নকরিলে, আর মানে মহরি কোয়ার পিছত আস্থা দিছিলে আমি রাস্তার কাম আরো করে দিম, কিন্তু ইতিয়ালৈকে এই রাস্তা ছিঙি গৈছে। কিন্তু ইয়াতো মহরিরও কোনো সমাগম নাই, ঠিকাদারেরও কোনো মানে আওয়াজ নাই, আর যা আমার এম সি এল ডাঙরিয়া আছে তেখেতে আমি অবগত করব বিচার এই নিউজের জড়িয়াতে, যে তেখেতে যেটো হিসাবে প্রতিশ্রুতি দি ফেলে আমার রাস্তাটো বনাই দিলে, সেই প্রতিশ্রুতি হিসাবে যদি রাস্তাটো আকো চাই যায়, যদি সচাকে ভাল কাম হয়েছে তেখেতে নিশ্চয় কব, আর যদি এনেকা এজাক বরুণ রাস্তা ছিঙি যাওয়া রাস্তা যদি আমাক তেখেতসকলে বনাই দিয়ে, তেতিয়ালে আমি সরকারের উপর আস্থা হেরুয়াই পেলাম। গতি সরকারে যাতে আমাক অতি সোনকালে এই রাস্তাটো ভাল। আর শিক্ষামন্ত্রী ডক্টর রনোজ পেগুয়ে এখন সংবাদমেল সম্বোধন করেছে, আমি পোনপটীয়া সম্প্রচারত আপনার এই সংবাদমেলের মাজলে লৈ গৈছো। 2 লাখ টাকা আর শ্রীর কারণে 1 লাখ টাকা, এই অনুদান কিনা, এই পয়সা পয়সা বা ধনরাশির উপরও, এই ধনরাশির উপরও এই বটা প্রাপক সকলে অন্যান্য কিছু সা সুবিধা লাভ করব, যে যদি কোনো জটিল রোগত আক্রান্ত হয় তেনেহলে চিকিৎসা সাহায্য পাব, ভবনকে করে বিভিন্ন সার্কিট হাউস এইবিলাকত বিনামূল্যকে থাকার ব্যবস্থা লাভ করব, আর 24 ঘন্টার আগত যদি জাননী দিয়ে তেনহলে আমার পরিবহন বিভাগত যেটো AHTCর বাসত ভ্রমণ করার সুযোগ সুবিধা লাভ করব। ইয়ার লগে লগে আর একটা সিদ্ধান্ত হয়েছে যে আমার সাহিত্য সংক্রান্তীয় যে বটা আছে এই বটা এটিয়ার যেটো আমি সাহিত্যিক পেনশন দিও, আগতে আমি 15 আগস্টত ঘোষণা করো, 15 আগস্টর দিনা এই পেনশন প্রাপকসকলের নাম ঘোষণা করো, এটিয়ার সাহিত্যর পেনশন আর অন্যান্য বটাবিলাক আমি শ্রদ্ধার হোমেন বরগোহাঁই ডাঙরিয়ার জন্মদিনের লগত সঙ্গতি রাখি 7 ডিসেম্বর তারিখে এই বটাসমূহ প্রদান করা হব, 15 আগস্টত নহয়। ঠিক তেনেকে ক্রীড়াক্ষেত্র অর্জুন ভোগেশ্বর বড়ুয়ার ডাঙরিয়ার জন্মদিনের লগত সঙ্গতি রাখি 3 সেপ্টেম্বর তারিখে এই ক্রীড়া সংক্রান্তীয় বটাসমূহ প্রদান করা হব। এটু আজি অসম সরকারের আমার একটা যুগান্তকারী সিদ্ধান্ত, পূর্বর যুগ আমার বিভিন্ন বটা আছে সেই বটাবিলাক অব্যাহত থাকিব, আর শিল্পী দিবস সংস্কৃতি সম্বন্ধীয় যিমানখিনি বটা আছে এটা আমি শিল্পী দিবসের লগত সংগতি রাখি 17 জানুয়ারী তারিখে প্রদান করা হবে, আর বটাসমূহ আমার বটাসমূহ যেটা আমি প্রদান করিম, শিল্পী দিবস, হোমেন বরগোহাঁইর জন্মদিবস, ভোগেশ্বর বড়ুয়ার জন্মদিবস, তার 7 দিন আগত এই বটাসমূহ ঘোষণা করা হবে। ধন্যবাদ। আমার কেবিনেটর বাকি সিদ্ধান্তসমূহ মাননীয় মন্ত্রী পীযূষ হাজরিকা আর কেশব মহন্ত ডাঙরিয়ায় আপনার জানাব, মানে আপনার পর বিদায় দিছি। আর ইয়া কেবিনেটর পাছত সংবাদমেল সম্বোধন করা হয়েছে, আর কেবিনেটর সিদ্ধান্তসমূহ সদরি করিব মন্ত্রী পীযূষ হাজরিকা আর কেশব মহন্ত। কেবিনেটত কি কি সিদ্ধান্ত গ্রহণ করা হল, কেন ধরনের আলোচনা হল, এই সংবাদমেলতে উল্লেখ করা হব। কেবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করেছে, তার ভিতর মই কেটামান আপনাদের দাঙি ধরেছো, বাকিখিনি পীযূষ হাজরিকায় কব। আমি কেইদিনমান আগতে মাননীয় মুখ্যমন্ত্রী
লগত ময়ো আছিল উপস্থিত বট্টদবা থানত আমি উপস্থিত হৈছিলোঁ আৰু বট্টদবা থানৰ যিটো প্ৰজেক্ট এই গোটেই প্ৰজেক্টটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই পৰিদৰ্শন কৰিছিল আৰু ৰিভিউ লৈছিল পৰ্যালোচনা কৰিছিল আৰু এই পৰ্যালোচনাৰ ক্ষেত্ৰত কিছু অসুবিধা তাত দেখিছিল আৰু তাৰ ভিতৰতে আছিল 35 বিঘা দুকঠা দলোচা মাটি তেখেতসকলক আৰু অতিৰিক্তভাৱে প্ৰয়োজন যিটো প্ৰজেক্টৰ লগতে আছে গতিকে আজি কেবিনেটে এই 35 বিঘা দুকঠা দলোচা মাটি বট্টদবা থানৰ প্ৰস্তাৱিত প্ৰকল্প পুনৰ সংযোজন কৰিলে আৰু তাৰ লগতেই সিদ্ধান্ত লোৱা হৈছে যে সাংস্কৃতিক মন্ত্ৰী বিমল বৰা ডাঙৰীয়াই প্ৰতি মাহে এই প্ৰজেক্টটো ৰিভিউ কৰিব আৰু নিৰ্দিষ্ট সময়ৰ ভিতৰত এই বট্টদবা থানৰ লগত জড়িত এই গোটেই উন্নয়নমূলক প্ৰকল্পটো নিৰ্মাণ কৰি উলিয়াব ইয়াৰ পিছতে বানপানী আহি আছে এই সময়ছোৱাত আমি কিছুমান কথা যথেষ্ট অসুবিধা আগতে পাই আহিছোঁ তাৰ ভিতৰত হৈছে কি বানপানীৰ সময়ত আমাৰ যিটো ৰিলিফ আমি দিওঁ কোনো অসুবিধা নাই কিন্তু তাৰ লগতে আনুষংগিক ক'ৰবাত স্কুল ঘৰ এখন ভাঙি গ'ল ক'ৰবাত গৰু উটি গ'ল ম'হ উটি গ'ল ছাগলী উটি গ'ল অন্যান্য কিবাকিবি হ'ল গতিকে এইবিলাকৰ মেৰামতি আৰু যিটো ব্যৱস্থা এই ব্যৱস্থাটো ইয়াৰ আগতে যথেষ্ট এটা দীঘলীয়া প্ৰক্ৰিয়াৰে হৈছিল সেই দীঘলীয়া প্ৰক্ৰিয়াটো হ'ল কি তাত সকলো কথা চাৰ্কুল অফিচাৰে কালেক্ট কৰিব লাগে মণ্ডলে কালেক্ট কৰিব লাগে তাৰপিছত ডি চি তাত আহিব লাগে তাৰপিছত ৰেভিনিউত আহিব লাগে আৰু ৰেভিনিউৰ পৰা ইয়াৰ চেংচন দিওঁতে গোটেই প্ৰক্ৰিয়াটো ইমান দীঘলীয়া হয় 1.5-2 বছৰেও কেতিয়াবা সেইখিনি নাপায় এতিয়া আমি ঠিক কৰিছোঁ আজিৰ মানে কেবিনেটে জিলা উপায়ুক্তসকলক ইয়াৰ কৰ্তৃত্ব দিবলৈ আমি ঠিক কৰিছোঁ কিন্তু কৰ্তৃত্বৰ সময়টো লিমিটেড 1 এপ্ৰিলৰ পৰা 30 অক্টোবৰ এইখিনি সময়ৰ ভিতৰত যিখিনি আমাৰ প্ৰাকৃতিক দুৰ্যোগত আমি ক্ষয় ক্ষতি হয় প্ৰাকৃতিক দুৰ্যোগ বিশেষকৈ আমি বানপানীটো লক্ষ্য কৰি লৈছোঁ যিখিনি ক্ষয় ক্ষতি হ'ব সেই ক্ষয় ক্ষতিখিনি তৎকালীনভাৱে তাতেই মেৰামতি কৰিবৰ কাৰণে যে আজি স্কুল এখন ভাঙি গ'ল তাত 1.5 লাখ টকা দিব লাগে ডি চিয়ে তাতেই দিব পৰা কৰ্তৃত্ব থাকিব আৰু কিন্তু তেওঁ ইনচাৰ্জ মিনিষ্টাৰ যিজন থাকে তেওঁৰ লগত কনচাল্ট কৰিব লাগিব বা তেওঁ মনিটৰ কৰিব এই ব্যৱস্থাটো তাৰ লগত থাকিব আৰু এই দীঘলীয়া প্ৰক্ৰিয়াটো তাত বাদ দিয়া হৈছে কিন্তু অন্যান্য স্বাভাৱিক সময়টো যে ধুমুহা আহিল সেই সময়ত সেই ফাইলটো হয়তো আগৰ প্ৰক্ৰিয়াৰেই ৰেভিনিউ বিভাগলৈ আহিব বা অন্যান্য হ'ব বছৰৰ এই বিশেষকৈ বানপানীৰ কথাটো চিন্তা কৰি সেই সময়ত যিখিনি দুৰ্যোগ ব্যৱস্থাপনাৰ ক্ষেত্ৰত আজি গৰু উটি গ'ল ম'হ উটি গ'ল অন্যান্য ক্ষতিপূৰণ ঘৰ ভাঙি গ'ল মেৰামতি কৰিব লাগে স্কুল ঘৰ ভাঙি গ'ল মেৰামতি কৰিব লাগে এই সকলো কাম 1 এপ্ৰিলৰ পৰা 31 অক্টোবৰৰ ভিতৰত এই সময়ছোৱাত উপায়ুক্তক কৰ্তৃত্ব দিয়া হৈছে তৎকালীনভাৱে লগে লগে ভঙাৰ লগে লগে বা সেই সময়তে তেখেতসকলে তাত সেইখিনি মেৰামতি কৰিব পাৰিব বা এইটো এটা মেজৰ এডমিনিষ্ট্ৰেটিভ দিব পাৰিব এইটো এটা মেজৰ মানে আমাৰ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কৰা হৈছে 1 এপ্ৰিল টু 31 অক্টোবৰ তাৰমানে আমি বানপানীক মূল মানে দুৰ্যোগ বুলি লৈ এই সময়ছোৱা কৰিছোঁ নহ'লে এই সময়ছোৱাত বানপানীত ক্ষয় ক্ষতি হোৱা লোকসকলে বছৰ বছৰ ধৰি কোনো ধৰণৰ যিখিনি সুবিধা পাব লগা আছে চৰকাৰৰ পৰা সুবিধাখিনি বা বঞ্চিত হয় গতিকে এইবাৰ একেবাৰে তৎকালীনভাৱে ঠিক সেই স্থানতে এইখিনি সা সুবিধা পাব আমি অহা 12 জুলাই তাৰিখৰ পৰা আমাৰ বাজেট অধিৱেশন আৰম্ভ কৰিবলৈ আজি কেবিনেটে ৰিকমেণ্ড কৰিছে এইটো এইটোৰ যি নটিফিকেশ্যন হ'ব এইটো ৰাজভৱনৰ পৰা হ'ব কিন্তু কেবিনেটে ৰিকমেণ্ড কৰিছে যে অহা 12 জুলাইৰ পৰা বাজেট অধিৱেশন নতুন চৰকাৰৰ প্ৰথম বাজেট অধিৱেশন
অনুষ্ঠিত হ'ব। তাৰ ভিতৰতো শনিবাৰ দেওবাৰ সাধাৰণতে বন্ধ থাকে, তাৰপিছত আমাৰ এটা ৰিচেচ থাকে, মানে বাজেট হোৱাৰ পিছত 10 দিনৰ কাৰণে বাজেট ষ্টেণ্ডিং কমিটিত যায়, গতিকে ষ্টেণ্ডিং কমিটিৰ পৰা ঘূৰি আহে। এনেকৈ মিলি আমাৰ 25টামান ৱৰ্কিং ডে আমি আশা কৰিছোঁ আগতকৈ বেছি। সেই ধৰণে এইখিনি অৱশ্যে নিৰ্ধাৰিত কৰিব স্পীকাৰৰ কাৰ্যালয়ে আৰু বিজনেছ এডভাইচাৰী কমিটিয়ে। গতিকে মই মোটামুটি এইকেইটা কথা আপোনালোকৰ দাঙি ধৰিলোঁ আৰু বাকীখিনি কথা আমাৰ পীযুষ হাজৰিকা ডাঙৰীয়াক মই দাঙি ধৰিবলৈ অনুৰোধ জনাইছোঁ। আজি কেবিনেটত সিদ্ধান্ত লোৱা হ'ল এতিয়াৰ পৰা অসমৰ প্ৰত্যেকটো চৰকাৰী অফিচত প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতি আৰু গোপীনাথ বৰদলৈ ডাঙৰীয়াৰ ফটো লগোৱা হ'ব। ছেকেণ্ডলি, আজি কেবিনেটত এটা সিদ্ধান্ত লোৱা হ'ল যে চিপাঝাৰ সমষ্টিৰ গৰুখুটি বুলি অঞ্চলত প্ৰায় 77,000 বিঘা মাটি চৰকাৰী ভূমি আছে। সেই চৰকাৰী ভূমিত কেনেকৈ খেতিৰ উপযোগী কৰি বা খেতি কৰি অসমৰ অৰ্থনৈতিক অৱস্থা আৰু সুচল কৰিব পাৰি তাৰ কাৰণে কিছু আলোচনা। কেবিনেট বৈঠকৰ পাছত মন্ত্ৰী কেশৱ মহন্ত আৰু পীযুষ হাজৰিকাৰ ইয়াৰ সংবাদমেল আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকৰ বাবে আগবঢ়ালোঁ। আৰু ইয়াৰ লগে লগে এতিয়া বাতৰি পৰা বিদায় লৈছোঁ। নমস্কাৰ।